ইয়াৰ মাজত আমাৰ বি টি চি নিৰ্বাচনো হোৱা নাছিলে আমাৰ দল গঠন হোৱাৰ পিছত গতিকে আমি আচলতে দল গঠন হোৱাৰ পিছত প্ৰথমবাৰৰ কাৰণে এই গোটেই প্ৰক্ৰিয়াটোত আমি যোগদান কৰিছোঁ আচলতে আমি মাধ্যমক ধন্যবাদ জনাইছোঁ যিহেতুকে বি টি চি ডিপ্ৰুহীয়া ইলেকশ্যন ইলেকশ্যন মই খালেং দুৱাৰৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিম এইবাৰ কিন্তু খেল হ'ব খালেং দুৱাৰত মোৰ লগত থাকিব কংগ্ৰেছৰ ইউ পি পি এল বি পি এফ বি জে পি আৰু বহুত বহুত দল আছে ইয়াতে এইটো কিন্তু ৰাইজৰ দলে

পুৰা বহলাই ভিত্তিত যদি মই কব পাৰো ৰাইজৰ হকে যদি দম মাৰি ভুকাই যদি মই কব পাৰো যে মোৰ সমষ্টি এইখিনি হোৱা নাই ৰাস্তা ঘাট হোৱা নাই দৰাখহনীয়াৰ সমস্যা খেতি পথাৰ হাজাৰ হাজাৰ বিঘা আমাৰ খিলঞ্জীয়া ৰাইজৰ যথেষ্টখিনি নদীৰ নদীৰ মাজতে এতিয়াও পৰি কোনো খেতি কৰিব পৰা নাই চা ভূমিৰ সমস্যা আছে মই এজন বড়ো লৰা হয় ব্ৰিটিছিৰ বুৰু লৰা হয় ব্ৰিটিছিৰ বাসিন্দা হৈও মোৰ আজি ইটো আছে মোটা খাজনা উচিত মোৰ চৰকাৰ মাটি এতিয়াও মই বাস কৰি আছো আৰু ইয়াতকে মোৰ ডাঙৰে বহুত ডাঙৰ ডাঙৰ কথা কৈছিলে হাগ্ৰামা ডাঙৰ হাগ্ৰামা মহিলাৰী ডাঙৰীয়াই বহুত ডাঙৰ ডাঙৰ লেকচাৰ মাৰে সেইবিলাক যিবিলাক হেলিকপ্তাৰ উৰাই আছে আমাৰ বি টি চিত সেইবিলাক পইচা কৰ পইচা এইটো সোতৰ বছৰৰ যুট নীতি যিমানখিনি ৰাইজক যে থুকাই থোকাই লুটি খালে এই কিন্তু আমি গোটেই এইবাৰী এইবাৰী হেৰি কৰি দিম বহলাই দিম ফাদিল ফাদিল কৰি দিম চাই থাকক এইবাৰেই ৰাইজৰ দলে গোটেইখিনি কোনে কোনে কিমান টকা মাৰিছে কি মাৰিছে গোটেই আমি কম দিনৰ ভিতৰত আৰু ছাব্বিছ তাৰিখে আপোনাৰ ৰিজাল্টটো চাই লওক তাৰপাছত আমি গোটেই কোকৰাঝাৰত ইয়াৰ ইয়াৰ বিষয়ে আমি ব্যৱস্থা ল'ম ঠিক আছে বাৰু জয়াই ক'ম ইউ পি পি এল ইউ পি পি এলৰ কথাটো টিকিব নোৱাৰিল আমি মই ভাবিলোঁ ৰাইজৰ দৰে ভাবি লৈছোঁ ইউ পি পি এল হৈছে চাইনিজ মাল বিজেপিটো বিজেপি ৰাইজক এতিয়া এতিয়াও সিহঁতে আচৰণিত এতিয়াও ফৰ্ম ফৰ্ম দিয়ে বাদ দিয়া নাই এতিয়াও ৰাইজক থকাই থকা এতিয়াও ফৰ্ম দিছে কোনোবা কিবা দিছে কিবা দিছে বহুত সমস্যা ৰাস্তা এতিয়া যিমানখিনি ৰাস্তাৰ এই ৰাস্তাৰ যি হেৰি কৰিলে আদা সেই ৰাস্তা হেৰি কৰিলে স্থাপন কৰিলে এতিয়া কোনো এটা এতিয়া ভাবি আছে যে ৰাইজে ৰাস্তাটো বনাই দিব কোনো পইতে সিহঁতে বনাব না এতিয়া চৰকাৰে নাই সিহঁতে কেনেকৈ বনাই দিব ৰাস্তা সিহঁতে ভাবিছে সিহঁতে যি পাইছে তাকে লুঠিছে তাৰ মানে সিহঁতে এতিয়া চাওকচোন ই পি এল লিডাৰবিলাক প্ৰতিখন স্কৰপিঅ ইনুভা বৰ শুনাত চা সিবিলাক কৈছেতো ৰাইজৰে পইচা আমি ৰাইজৰ দলে আমি ৰাইজৰ দলে এইবাৰ উঠি আহিছো যে আমাৰ দুখিয়া ৰাইজখিনিক লৈ আমি সপোন আছে সিহঁতৰ ভৱিষ্যত আছে আমি সিহঁতক যদি আমি এই আঢ়ৈশ টকাৰ বৃদ্ধ পেঞ্চন চাৰি বাৰশ টকা অৰুণোদয় অৰুণোদয় আঁচনিৰ সেইবিলাকৰ কাম নহ'ব এতিয়া আমি ভাবিছোঁ কি আমি দহজনীয়া বিছজনীয়া গ্ৰু গ্ৰুপ বনাইকৈ আমি যিখিনি আমাৰ মহিলা আছে এই মহিলাখিনিৰ গ্ৰুপবিলাকক আমি আমি ৰাইজৰ দলৰ ফালৰ পৰা জাৰ্চি গাই দিম মই দহজনীকে কমেও দহজনীকে আমি জাৰ্চি গাই দিম ৰাইজৰ দলৰ টা তাত হাল দিম আৰু বিনামূলীয়াকৈ সূতৰ সূতাৰ ব্যৱস্থা কৰিম ঠিক আছে বাৰু